মাই ডিয়াৰেষ্ট, তোমাৰ মনটো ভাল লাগিলে মোক যে চিঞৰি মাতা, হেই মাই ডিয়াৰেষ্ট, আৰু গুণগুণে যে তোমালৈ চাই মিচিককৈ হাঁহি দিয়ে। মোৰো মাতিবৰ মন যায় জানা তেনেকৈ তোমাক, কিন্তু কণমানিজনী হ'লেও গুণগুণে যেন বুজি পাই সকলো, লাজ লাগে মোৰ। এতিয়া এবাৰ মাতো নেকি তোমাক তেনেকৈ? গুণগুণ টোপনিত আল ফুলে তাইৰ কপালত চুমা এটা এই মাত্ৰ আঁকি থৈ আহিছোঁ। আজি তাই 4 বছৰীয়া হ'ল, তুমি যোৱাৰো 2 বছৰ পূৰ্ণ হ'ল। গোসাঁই ঘৰত ৰাতিপুৱা 2 গছি চাকি জ্বলালোঁ, এগছি গুণগুণৰ বাবে আৰু এগছি তোমাৰ বাবে। আজি তাইৰ মনটো একেবাৰে বেয়া। তাইৰ বন্ধু বান্ধৱীবোৰৰ জন্মদিন বুলি ডাঙৰকৈ পাতে, স্কুললৈ যায় যে আজিকালি। তাইৰো জেদ ধৰিছিল, তাইৰো জন্মদিন তেনেকৈ পাতিব লাগে। কিন্তু মই কি কৰোঁ কোৱা? তুমি এৰি যোৱাৰ দুখত চকু নুটুকো নে তাইৰ জন্মদিনৰ কেক কাটি আনন্দ কৰোঁ? মোৰ ভাল লগা তোমাৰ ফটোখন যে আজি আগতকৈও ডাঙৰকৈ বন্ধাই আনিলোঁ। ড্ৰয়িং ৰুমৰ দেৱালখনত তোমাৰ হাঁহি ভৰা মুখখন জিলিকি আছে। আবেলি ওচৰৰ বৰুৱানী বাইদেউ আহিছিল, তেওঁ মোক কৈছিল ধুনীয়া ফটোখনত ধুনীয়া মালা এডাল পিন্ধাই থোৱা। মোৰ খঙত ৰঙা পৰা চকুলৈ চাই তেওঁ একো নমতাকৈ ওলাই গৈছিল। মানুহবোৰে কি যে কথাবোৰ কৈ চোৱাচোন, মৃত লোকৰ ফটোতহে মালা পিন্ধাই। তোমাৰ ফটোখনত মই বাৰু কিয় মালা পিন্ধাম? সেই তেতিয়াই মা দেউতাই মোক লৈ যাব খুজিছিল। ইমান অবুজন তেওঁলোক। চোৱা না, তোমাক এৰি মই বাৰু যাব পাৰোঁ নেকি? আজিকালি জানা, তুমি গুণটো ঘৰখনত বেছিকৈ পাওঁ। শইকীয়া দাদা আহিলে ফোনটো এনেই ডায়েল কৰিছে আৰু, হেই দিয়ে, হাউ আৰ ইউ? মাজে মাজে খিলখিলাই হাঁহিও দিওঁ। মোলৈ এক সন্দেহজনক চাউনি দি তেওঁ যায়গৈ। মই বাৰু ভুল কৰোঁ নেকি? ৰ'বা দেই, গুণগুণক আকৌ এবাৰ চাই আহোঁ। তাইৰ চকুৰ কোণত এতিয়াও দুটোপাল চকু পানী লাগি আছে। মোৰ বুকুত সোমাই তাই বহুত সময় উচুপি উচুপি কান্দিলে আজি। কি হ'ল জানা? আজি বতৰটো গুণগুণৰ জন্ম হোৱা দিনটোৰ দৰে ফৰকাল। জন্মদিন নপতাৰ বাবে মন মাৰি থকা গুণগুণক চাদৰ ওপৰলৈ লৈ গ'লোঁ মই। মাটিৰ পৃথিৱীত বিজুলী চাকিৰ সিঁচৰিত পোহৰ, আকাশখনতো সুগুল জোনটোক আগুৰি তিৰবিৰাই আছে অলেখ তৰাই। তাৰ মাজত আটাইতকৈ উজ্জ্বল তৰাটোলৈ আঙুলিয়াই তাইক ক'লোঁ, চোৱা চোৱা তোমাৰ দেউতা। বহুত সময় তাই চাই থাকিল তৰাটোলৈ। কি জানো ভাবিলে তাই অকণমানি মনটোৰে। নিঃশব্দে মোৰ হাতত ধৰি চাদৰ পৰা নামি আহিল গুণগুণ। আৰু হঠাৎ মোক সাৱটি ধৰি তাইৰ চকুৰ কোণত এতিয়াও নুশুকা পানীৰ টোপাল দুটা। মই কি কৰোঁ কোৱা? মাই ডিয়াৰেষ্ট,